নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। মহাৰাষ্ট্ৰৰ বিধায়কৰ দল হোটেলত থাকিলে আমাৰ চৰকাৰে GST পাব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। মুখ্যমন্ত্ৰীৰ মন্তব্য, মই বিচাৰোঁ আৰু মানুহ বিভিন্ন ৰাজ্যৰ পৰা বা বিদেশৰ পৰা অসমলৈ আহক, হোটেলত থাকক। বানপানীৰ এই জটিল সময়ত চৰকাৰৰ হাতলৈ অলপ ৰাজহ আহিব। ঘৰলৈ লক্ষী আহিছে, ঘৰলৈ অহা লক্ষীক ঘূৰাই পঠিয়াব নাপায়, এইবুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। যি সময়ত সমগ্ৰ দেশৰ ৰাজনীতিত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুৱাহাটী মহানগৰ, মহাৰাষ্ট্ৰৰ ৰাজনীতিত ধুমুহাৰ সৃষ্টি কৰি 41গৰাকী বিসম্বাদী বিধায়কে অসমৰ শাসনাধীষ্ঠ বিজেপি দল আৰু চৰকাৰৰ আতিথ্যত গুৱাহাটীৰ তাৰকাযুক্ত হোটেলত বাহৰ পাতিছে। সেই সময়তে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে এক আশ্চৰ্যকৰ মন্তব্য। দেশজুৰি জোকাৰণি তোলা এই নতুন ৰাজনৈতিক বাতাবৰণ প্ৰসংগত আজি সাংবাদিকে সোধা এক প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে ক'লে, ঘৰলৈ লক্ষী আহিছে, ঘৰলৈ অহা লক্ষীক ঘূৰাই পঠিয়াব নাপায়। মুখ্যমন্ত্ৰীয়ে কয় যে এই সময়ত অসমত কেও দিশে বান, গতিকে এনে সময়ত বেলেগ ৰাজ্যৰ পৰা কোনোবা আহি হোটেলত থকা মানে GSTৰ জৰিয়তে চৰকাৰৰ ৰাজকোষলৈ ৰাজহ অহা। 40জনকৈ লোক আহি হোটেলত থাকিলে চৰকাৰে ৰাজহ পাব। মুখ্যমন্ত্ৰীৰ মন্তব্য, মই বিচাৰোঁ আৰু মানুহ বিভিন্ন ৰাজ্যৰ পৰা বা বিদেশৰ পৰা অসমলৈ আহক, হোটেলত থাকক। বানপানীৰ এই জটিল সময়ত চৰকাৰৰ হাতলৈ অলপ ৰাজহ আহিব। স্বাভাৱিকতে মুখ্যমন্ত্ৰীগৰাকীৰ এনে চাতুৰ্যভৰা মন্তব্যই আমোদ দিছে বহুতকে। গুৱাহাটীৰ হোটেল ৰেডিচন ব্লুত মহাৰাষ্ট্ৰৰ 41জনকৈ বিসম্বাদী বিধায়কে বাহৰ পাতি থকা সন্দৰ্ভত বিশেষ একো নাজানো বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 2 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। চতিয়াত 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ঘিলাধাৰী পকী দলঙত বৃহৎ ফাটমেলা দেখা গৈছে। বিশ্বনাথৰ চতিয়াৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ঘিলাধাৰী পকী দলঙত বৃহৎ ফাট, যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে। বিশ্বনাথৰ চতিয়া বৰপাম তিনিআলি আৰু মাজুলীগড় চাহ বাগিচা সংযোগী 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ঘিলাধাৰী নৈৰ ওপৰত থকা পকী দলংখনত বৃহৎ ফাটমেলাত দলংখনৰ মাজ অংশটো তললৈ বহি যায়, যাৰ ফলত এতিয়া এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যাত্ৰীসকলৰ। সম্পূৰ্ণভাৱে গধুৰ যান বাহন আৰু যাত্ৰীবাহী বাছৰ চলাচল বন্ধ হৈ পৰিছে দলংখনেৰে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। পানীখাইট্টিত ব্ৰহ্মপুত্ৰত সন্ধানহীন যুৱক। গুৱাহাটীৰ পানীখাইট্টিত সংঘটিত হৈছে এক অঘটন। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত সন্ধানহীন হ'ল এজন যুৱক। সন্ধানহীন যুৱকজনৰ নাম চন্দ নমঃ শূদ্ৰ বুলি জানিব পৰা গৈছে। উল্লেখ্য যে পানীখাইট্টিৰ তিনিটুকুৰাত ব্ৰহ্মপুত্ৰৰ বাঢ়নীৰ পানীত 2 ভাতৃয়ে একেলগে মাছ মাৰিবলৈ গৈছিল। ৰাজাবাৰীৰ বাসিন্দা চন্দ নমঃ শূদ্ৰই ভাতৃৰ সৈতে পুৱা 3:04 বজাত মাছ মাৰিবলৈ যাওঁতে হঠাৎ নাৱৰ পৰা ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত পৰি নিখোজ হয়। বৰ্তমান SDRF বাহিনীয়ে ব্ৰহ্মপুত্ৰত যুৱকজনৰ সন্ধান অব্যাহত ৰাখিছে। 4 নম্বৰ খবৰটি হৈছে বান পৰিস্থিতিৰ বুজ ল'বলৈ 26 জুনত অসমলৈ আহিব কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ দল। নেৰানেপেৰা বৰষুণৰ পাছতে অসমৰ বান পৰিস্থিতি অধিক জটিল হৈ পৰিছে। বৰ্তমানেও 32খন জিলাৰ বান পৰিস্থিতি অনিয়ন্ত্ৰিত হৈ আছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বান সাহায্য প্ৰদানৰ বাবে জিলা উপায়ুক্তসকলক নিৰ্দেশনা প্ৰদান কৰিছে। কেন্দ্ৰীয় চৰকাৰ অসমৰ বান পৰিস্থিতিক লৈ অধিক উদ্বিগ্ন হোৱাৰ লগতে প্ৰধানমন্ত্ৰীৰ আৰু গৃহমন্ত্ৰীয়ে ফোনযোগে বান পৰিস্থিতিৰ খবৰ লোৱা বুলি জানিবলৈ দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ত উপস্থিত হৈ কয় যে 26 জুনত অসমৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ দল আহি অসমত উপস্থিত হ'ব। দলটোৱে ৰাজ্যখন পৰিভ্ৰমণ কৰি বুজ ল'ব পৰিস্থিতিৰ। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে উজনি অসমত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত জৰাজীৰ্ণ অৱস্থাক লৈ ৰাইজৰ সমানে চিন্তিত বুলি কয়। এই বিষয়ে ইতিমধ্যে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীক জনোৱা হৈছে বুলিও কয় মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে ভয়াৱহ বান পৰিস্থিতি। 25 জুনলৈ এইখন জিলাত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। ৰাজ্যত অব্যাহত আছে বলিয়া বানৰ সংহাৰী ৰূপ। ভয়াৱহ বানৰ কবলত পৰিছে দৰং জিলা।
প্ৰতিকূল বতৰ আৰু বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দৰং জিলা প্ৰশাসনে সোমবাৰে জাৰি কৰিছে এক জৰুৰী নিৰ্দেশনা। 25 জুনলৈ দৰং জিলাত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। জিলা প্ৰশাসনৰ আনুষ্ঠানিক নিৰ্দেশনা অনুসৰি বৃহস্পতিবাৰৰ পৰা শনিবাৰলৈকে বন্ধ থাকিব ব্যক্তিগত আৰু চৰকাৰী ক্ষেত্ৰৰ সকলো শিক্ষানুষ্ঠান। ভাৰতৰ বতৰ বিজ্ঞান বিভাগৰ তৰফৰ পৰা পোৱা তথ্য অনুযায়ী নেৰানেপেৰা বৃষ্টিপাত হোৱাৰ পূৰ্বানুমানৰ প্ৰতি লক্ষ্য ৰাখিয়েই দৰং জিলা প্ৰশাসনে এক নিৰ্দেশনা জাৰি কৰিছে। এই নিৰ্দেশনাযোগে জিলাখনৰ সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান 23 জুনৰ পৰা 25 জুনলৈ বন্ধ ৰাখিবলৈ পৰামৰ্শ দিছে। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনিলে আমি আমেৰিকাত থকা যেনেই লাগে, কিয় ক'লে বিধায়ক অখিল গগৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথা শুনিলে আমেৰিকাত থকা যেনেই লাগে, যেন অসমৰ সকলো সমস্যাৰ সমাধানেই হৈ গ'ল। এইদৰে ৰাজ্য চৰকাৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীক্ষ্ণ কটাক্ষ শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ। অসমৰ বান পৰিস্থিতি সন্দৰ্ভত সংবাদ মাধ্যমেৰে বাৰ্তালাপ কৰি অসম চৰকাৰক ক্ষুৰধাৰ সমালোচনা কৰে অখিল গগৈ। অসমৰ মানুহ বানত ককবকাই থকাৰ সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজনীতিত ব্যস্ত আছে বুলি মন্তব্য কৰি বিধায়কগৰাকীয়ে কয় যে অসমৰ এই দুৰ্যোগৰ সময়ত মুখ্যমন্ত্ৰীয়ে অন্ততঃ ৰাজনীতি বন্ধ কৰা উচিত। বিধায়ক অখিল গগৈ কয় যে অসমৰ বান দুৰ্যোগৰ সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৈ ত্ৰিপুৰাত ৰাজনীতিৰ প্ৰচাৰ চলাই আছে। নিৰ্বাচনৰ সময়ত প্ৰচাৰ চলোৱা বেলেগ কথা, কিন্তু অসমৰ এনে বান পৰিস্থিতিৰ সময়ত তেওঁ ৰাজনীতি কৰাটো বন্ধ কৰিব লাগে। বানমুক্ত অসম গঢ়াৰ কথা কোৱা বিজেপি চৰকাৰৰ দিনত অসমত মূল বাৰিষা অহাৰ পূৰ্বেই এতিয়ালৈকে 80জন লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল বুলি মন্তব্য কৰে অখিল গগৈ। তেওঁ কয়, বাৰিষাৰ আগলি সময়ত বানমুক্ত অসমৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এতিয়ালৈকে 80জন মানুহক মাৰিলে বানপানীৰ নামত। আনহাতে বান সাহায্য প্ৰদানৰ নামত হেনো ব্যাপক দুৰ্নীতিক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি অখিল গগৈয়ে কয় যে চৰকাৰে প্ৰদান কৰা সাহায্য ইমানেই লজ্জাজনক আৰু পুতৌকৰ যে কোনো সন্মান থকা মানুহেই ইমানখিনি কম সাহায্য গ্ৰহণ কৰিব নিবিচাৰিব। হিমন্ত বিশ্ব শৰ্মাৰ বক্তৃতা শুনিলে আমি আমেৰিকাত থকা যেনেই লাগে বুলি কটাক্ষ কৰি বিধায়কগৰাকীয়ে কয় যে তেওঁৰ কথা শুনিলে আমি পৃথিৱীৰ আটাইতকৈ ধনী দেশখনত থকা যেনেই লাগে, অসমৰ সকলো সমস্যাৰ সমাধান হ'ল যেনেই লাগে। মুখ্যমন্ত্ৰীয়ে কেৱল ষ্টাণ্টবাজি কৰি ফুৰে, অন কেমেৰা মানুহক দেখুৱাবৰ বাবে উপায়ুক্তক ধমক দিয়ে, অথচ আমি সকলোৱে জানো যে প্ৰত্যেকখন জিলাতে বানাক্ৰান্ত মানুহে পাবলগীয়া সাহায্য লাভ কৰা নাই। ৰাজ্য চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাক অহংকাৰী মন্ত্ৰী আখ্যা দি তেওঁৰ বিৰুদ্ধেও সৰবৈ পৰে অখিল গগৈ। মন্ত্ৰী পীযুষ হাজৰিকাৰ কাৰ্যকালতে অসমৰ 80জন মানুহে বানত পৰি প্ৰাণ হেৰুৱাবলগীয়া হৈছে। ইয়াৰ বাবে তেওঁ হাতজোৰ কৰি ৰাইজৰ ওচৰত ক্ষমা খোজা উচিত বুলিও মন্তব্য কৰে বিধায়ক অখিল গগৈ। আনহাতে শেহতীয়াকৈ অসমত এনকাউণ্টাৰ হ্ৰাস পোৱা কাৰ্যক আদৰণি জনাই যদিও অখিল গগৈ কয় যে বিজেপি চৰকাৰ এখন হত্যাকাৰী চৰকাৰ। বান পৰিস্থিতিৰ বাবে হয়তো চৰকাৰে জনসাধাৰণক দায়ভাৰ কৰাৰ প্ৰয়োজন হোৱা নাই, কিন্তু এয়া একেবাৰে খাটাং যে বিজেপি চৰকাৰৰ দিনত এনকাউণ্টাৰ এতিয়া হোৱা মানেই এয়া বন্ধ হৈ গৈছে। আকৌ যে এই চৰকাৰখনে মানুহ হত্যা কৰিব সেয়া নিশ্চিত বুলিও দাবী কৰে অখিল গগৈ। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে স্কুল পৰিদৰ্শকৰ অনুমতি অবিহনে প্ৰধান শিক্ষকে নিজৰ খেয়ালখুচি মতে ছুটি বা বন্ধ দিব নোৱাৰিব বিদ্যালয়। শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মন্তব্য। এতিয়াৰ পৰা নিজৰ খেয়ালখুচি মতে কোনো প্ৰধান শিক্ষকে সোনকালে ছুটি দিব নোৱাৰিব বিদ্যালয়। এই কঠোৰ সকিয়নি ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ। নিজৰ ইচ্ছামতে বিদ্যালয় ছুটি বা বন্ধ দিয়া প্ৰধান শিক্ষকক সকিয়নি প্ৰদান কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয় যে এতিয়াৰে পৰা বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ অনুমতি লৈহে প্ৰধান শিক্ষকে বিদ্যালয় সোনকালে ছুটি বা বন্ধ দিব পাৰিব। মঙলবাৰে শিৱসাগৰৰ এখন চৰকাৰী বিদ্যালয় যোগ দিৱসৰ অজুহাতত 12 বজাতে ছুটি দিয়া সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয় যে প্ৰধান শিক্ষকে নিজাববীয়াকৈ স্কুল ছুটি দি সোনকালে ঘৰলৈ যোৱাটো এটা অপৰাধ। এনে ঘটনাৰ তদন্ত কৰি বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও মন্তব্য কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। তেওঁ কয়, যিহেতু বিদ্যালয়ৰ শিক্ষকসকলো চৰকাৰী কৰ্মচাৰী, গতিকে নিজৰ খেয়ালখুচি মতে তেওঁলোকে বিদ্যালয় ছুটি বা বন্ধ দি ঘৰলৈ যাব নোৱাৰে। এইটো এটা ডাঙৰ অপৰাধ। বিদ্যালয়ৰ প্ৰধান শিক্ষক বা অধ্যক্ষই বিদ্যালয় বন্ধ বা ছুটি দিবলৈ হ'লে স্কুল পৰিদৰ্শকৰ অনুমতি ল'ব লাগিব। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে ইংলেণ্ডত ক'ভিডত আক্ৰান্ত বিৰাট কোহলি চিন্তাত ভাৰতীয় দল।
কিছুদিন পূৰ্বে মালদ্বীপলৈ গৈছিল বিৰাট কোহলি আৰু অনুষ্কা শৰ্মা। মুম্বাইলৈ উভতিয়ে চিকিৎসকক দেখুৱাবলৈ গৈছিল দুই তাৰকাই। বহুতেই ভাবিছিল কিবা সুখবৰ, অনুষ্কা শৰ্মা পুনৰ মাতৃ হ'ব নেকি বুলিও মনত প্ৰশ্নৰ উদয় হৈছিল বহুতৰে। কিন্তু সেয়া নহয়, আচলতে তেতিয়াৰে পৰাই ভাইৰাছত আক্ৰান্ত দুয়ো। এদিন পূৰ্বে কৰোণা পজিটিভ হোৱাৰ বাবে ইংলেণ্ডলৈ যাব নোৱাৰিলে অশ্বিনে। এইবাৰ বিৰাট কোহলি কৰোণাত আক্ৰান্ত হোৱাৰ খবৰ আহিল। অৱশ্যে এতিয়া সুস্থ তেওঁ। শুকুৰবাৰৰ পৰা লিষ্টাৰশ্বায়াৰ অনুশীলন মেচ খেলাৰ কথা ভাৰতীয় দলৰ। অৱশ্যে বিৰাট কোহলি পূৰ্বতকৈ বহু পৰিমাণে সুস্থ বুলি জনা গৈছে। অনুশীলন কৰিছে, ছ'চিয়েল মিডিয়াত সেই ফটো পোষ্ট কৰিছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।